নমস্কাৰ বন্ধু বান্ধৱীসকল, আছামিজ হেল্থ টিপছ এণ্ড ট্ৰিক্সলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। যকৃত ৰোগ অৰ্থাৎ লিভাৰৰ সমস্যা আৰু ইয়াৰ ঘৰুৱা প্ৰতিকাৰ কেইটামানৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰা হ'ব। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, লগতে কেনে পালে কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰ তথা বিভিন্ন ধৰণৰ বেমাৰৰ বনৌষধিসমূহৰ বিষয়ে ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। যকৃত ৰোগ বা লিভাৰৰ সমস্যাৰ বহুতো কাৰণ থাকে। এই কাৰণসমূহৰ ভিতৰত হৈছে ক্ৰমে অত্যাধিক মাদক দ্ৰব্য গ্ৰহণ কৰিলে এই সমস্যাই দেখা দিয়ে, খালী পেটত চাহ, কফি আৰু অধিক মছলাযুক্ত আহাৰ গ্ৰহণ কৰিলেও এই সমস্যাই দেখা দিব পাৰে। ইয়াৰ উপৰিও তেলেতীয়া বস্তু খালেও এই সমস্যাই দেখা দিয়ে। অধিক মিঠাই খোৱাৰ কাৰণেও এই ৰোগ হ'ব পাৰে। আনহাতে হৃদৰোগ, যক্ষ্মা, উপদংশন, অতিসাৰ, অৰ্শ, গ্ৰহণী, মেলেৰিয়া আদি ৰোগে আক্ৰান্ত কৰিলেও এই ৰোগ হ'ব পাৰে। ইয়াৰ উপৰিও অপৰিষ্কাৰ পানী আৰু গাখীৰ খালেও যকৃত ৰোগ হোৱা পৰিলক্ষিত হয়। এই লিভাৰৰ সমস্যাৰ কিছু লক্ষণ আছে। এই লক্ষণসমূহৰ ভিতৰত হৈছে যকৃতৰ বিষ হয়, ভোক কম হয়, জ্বৰ উঠে। ইয়াৰ উপৰিও পেটত গেছ জমা হয় আৰু বমি হয়, শৌচ পনীয়া হয় আৰু কেতিয়াবা তেজযুক্ত শৌচ হয়, যকৃত বৃদ্ধি হয়, ভৰি ফুলি উঠে আৰু পেটত পানী জমা হয়, ৰক্তহীনতাত ভোগা দেখা যায় আৰু ব্যক্তিজনৰ টোপনি কম হয় আৰু মানসিক অশান্তি আৰু মূৰ্ছাৰ ৰোগে দেখা দিয়া পৰিলক্ষিত হয়। বন্ধু বান্ধৱীসকল, এই যকৃত বা লিভাৰ সমস্যাৰ বহুতো ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বনদৰৱ আছে, যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পৰা যায়। এই সমস্যাৰ প্ৰথম ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱটো হ'ল প্ৰতিদিনে ৰাতিপুৱা আকণৰ আঠা 2 টোপাল পানীৰ লগত মিহলি কৰি খালে যকৃত বা লিভাৰৰ সমস্যা ভাল হয় আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে 4 দিনমান ব্যৱহাৰ কৰিব লাগে। ইয়াৰে 2 নম্বৰ ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱটো হ'ল মূলা পাতৰ ৰসত মৌ মিহলি কৰি যদি খোৱা হয় তেন্তে এই যকৃত বা লিভাৰৰ সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিবলৈ সক্ষম হ'ব। আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে 7 দিনমান ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এই লিভাৰৰ সমস্যাৰ 3 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে নহৰু 10 গ্ৰাম আৰু জিৰা 1 গ্ৰাম, ইয়াৰ উপৰিও আদা 1 গ্ৰাম আৰু জালু 1 গ্ৰাম পিহি একেলগে কৰি আহাৰৰ লগত খালে যকৃতৰ সমস্যা ভাল হয় আৰু এই যকৃত সবল হৈ উঠে। আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে 6 দিনমানেই ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এই যকৃত বা লিভাৰৰ সমস্যাৰ 4 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে 1 গ্ৰাম পৰিমাণৰ ছাল কুঁৱৰীৰ পাতৰ ৰস দিনে এবাৰকৈ একেৰাহে 1 সপ্তাহমান খালে এই যকৃত বা লিভাৰৰ ৰোগ ভাল হয় আৰু এই সমস্যাৰ পৰা অতি সোনকালে পৰিত্ৰাণ পাব পৰা যায়। বন্ধু বান্ধৱীসকল, ইয়াৰে 5 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে নহৰু ভালদৰে পিচি পেটত প্ৰলেপ দিলে যকৃত আৰু প্লীহাৰ কঠিনতা নিবাৰিত হয়, নাইবা নহৰু এটা আৰু পটলৰ শিপা একেলগে খুন্দি এই পেটত প্ৰলেপ দিব লাগে। যদি তেনে কৰা হয় তেন্তে এই লিভাৰৰ সমস্যাৰ পৰা সুফল লাভ কৰিব পৰা যায় আৰু এই সমস্যা ভাল হয়। আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে 7 দিনমান ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 6 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে গাজৰৰ ৰসত মৌজোল মিহলি কৰি ৰাতিপুৱা আৰু গধূলি 2 টাইম যদি খোৱা হয় তেন্তে এই যকৃত বা লিভাৰৰ সমস্যাৰ পৰা আৰোগ্য লাভ কৰিব পৰা যায় আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে 1 সপ্তাহমান ব্যৱহাৰ কৰিব লাগিব। বন্ধু বান্ধৱীসকল, ইয়াৰে 7 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে যে কলডিল পাৰৰ মাংসৰ সৈতে ভাজি খালে এই যকৃতৰ ৰোগ ভাল হয় আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে সপ্তাহটোত 3 দিনমান ব্যৱহাৰ কৰিব লাগে আৰু এমাহৰলৈকে এই ঘৰুৱা প্ৰতিকাৰ ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 8 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে তুলসীৰ পাত পানীত সিজাই তাক ভালদৰে চেকি
ৰসখিনি যদি খোৱা হয় তেন্তে এই যকৃত বা লিভাৰ বৃদ্ধি বা যকৃতৰ অন্যান্য ৰোগ ভাল হয়। আৰু এই ঘৰুৱা প্ৰতিকাৰ ক্ৰমে সপ্তাহটোত 3 দিনমান ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এয়ে আছিল আজিৰ যকৃত বা লিভাৰ সমস্যাৰ কেইটামান ঘৰুৱা প্ৰতিকাৰ তথা বন দৰৱ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, লগতে কমেণ্ট কৰি জনাব। আৰু যদি কিবা সমস্যা আছে তেন্তে কমেণ্টত সুধিব। মই সেই সমস্যাৰ ঘৰুৱা প্ৰতিকাৰ তথা বন দৰৱৰ বিষয়ে ভিডিঅ'ৰ আকাৰে আপোনালোকক অৱগত কৰিম। বন্ধু বান্ধৱীসকল, এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰ তথা বন দৰৱৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।